নমস্কাৰ ADRE 2.0 গেট 4 স্কিল টেষ্টৰ অন্যটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি হ'ল 7 নম্বৰ ক্লাছ। ইতিমধ্যে আপোনালোকে ITI ইলেক্ট্ৰিচিয়ান আৰু ৱাইৰমেণ্টৰ ক্লাছ বুক কৰিলে। আমি ভাইভাৰ কাৰণে এক্সট্ৰাকৈ ক্লাছ লৈ আহিছোঁ আৰু স্কিল টেষ্টৰ কাৰণে এক্সট্ৰাকৈ ক্লাছ লৈ আহিছোঁ। যিহেতু CM ছাৰ স্কিল টেষ্ট হ'ব বুলি কৈছে, কিন্তু বাকী নটিফিকেশ্যনত স্কিল টেষ্ট হ'ব বুলি ইতিমধ্যে উল্লেখ হোৱা নাই, ভাইভা আহিব বুলি উল্লেখ হৈ আছে। ঠিক আছে, গতিকে আমি স্কিল টেষ্ট আৰু ভাইভাৰ কাৰণে দুয়োটাৰ কাৰণে আমি প্ৰিপেৰেশ্যন চলাইছোঁ। যদি আপোনালোকে আমাৰ ক্লাছবোৰ কৰি ভাল পাইছে তেনেহ'লে বিশ্বাসী মোৰটো চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আৰু যদি আমাৰ PDF-বোৰ লাগে আপোনালোকক মাত্ৰ 149 ৰুপিজ আপোনালোকে পে' কৰি স্কিল টেষ্ট আৰু ভাইভাৰ কাৰণে ITI ইলেক্ট্ৰিচিয়ান আৰু ৱাইৰমেণ্টৰ কাৰণে আপোনালোকে PDF কেইটা ল'ব পাৰে মাত্ৰ 149 ৰুপিজত। ক্লাছবোৰ কৰি চাওক, যদি ভাল লাগে PDF-বোৰ ল'ব, ভালকৈ চাই লওক এক্সাম দিয়াৰ আগতে। 149 ৰুপিজ একো ডাঙৰ কথা নহয়, ইমান এটা প্ৰাইচ আমি ধৰা নাই। মাত্ৰ 149 ৰুপিজত আমি বহুকেইটা PDF দি আছোঁ ITI ইলেক্ট্ৰিচিয়ান আৰু ৱাইৰমেণ্টৰ কাৰণে, ভাইভা আৰু স্কিল টেষ্টৰ কাৰণে। যিহেতু আপোনালোকে 15 তাৰিখৰ পৰা ভাইভা আৰু স্কিল টেষ্ট হ'ব, হাতত মাত্ৰ কেইটামান দিন আছে। যদি ইণ্টাৰেষ্টেড হয় এই নাম্বাৰটোত পে'মেণ্ট কৰি হোৱাটছএপত স্ক্ৰীনশ্বট দি দিব। ভাইভা আৰু স্কিল টেষ্টৰ কাৰণে PDF পাই যাব, যি সম্পূৰ্ণ আপোনালোকে এক্সামত যোৱাৰ আগতে ভালকৈ চাই ল'ব দেই। আৰু যিসকলে ইণ্টাৰেষ্টেড হয় অলৰেডি PDF কেইটা লৈছে, আপোনালোকে সকলোৱে ভালকৈ PDF কেইটা চাব। আৰু সকলোকে মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল। আৰু যিসকলে PDF কেইটা এতিয়াও ল'বলৈ বাকী আছে, লৈ লোৱা, এক্সামৰ আগত তোমালোকৰ বহুত হেল্প হ'ব। চ' দেৰি নকৰি আজি কুৱেশ্যনকেইটা আৰম্ভ কৰিছোঁ। বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ ITI ইলেক্ট্ৰিচিয়ান আৰু ৱাইৰমেণ্টৰ কাৰণে। অ'কে, প্ৰথমটো কুৱেশ্যন তোমালোকৰ স্ক্ৰীনত আছে। হোৱাট ইজ দ্য ফেজ ছিকুৱেঞ্চ ইন এ 3-ফেজ ছাপ্লাই? গতিকে 3-ফেজ যোগানত ফেজ ছিকুৱেঞ্চ কি বাৰু তোমালোকক সুধিছে। RYB, BIR, YRB, BRY কি হ'ব পাৰে? হোৱাট ইজ দ্য ফেজ ছিকুৱেঞ্চ ইন এ 3-ফেজ ছাপ্লাই? 3-ফেজ ছাপ্লাইত ফেজ ছিকুৱেঞ্চ কি হ'ব পাৰে? কোনে ক'ব পাৰিবা? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে RYB। গতিকে অপশ্যন এ হ'ব কাৰেক্ট এনচাৰ। 3-ফেজ ছাপ্লাইৰ ফেজ ছিকুৱেঞ্চ হৈছে RYB। মনত ৰাখিবা, সুধিব পাৰে কিন্তু। এতিয়া ইলেক্ট্ৰিচিয়ান আৰু ৱাইৰমেণ্টৰ কাৰণে কমন কুৱেশ্যন। নেক্সট কুৱেশ্যন, হুইচ ইনষ্ট্ৰুমেণ্ট ইজ ইউজ টু মেজাৰ ইনচুলেশ্যন ৰেজিষ্টেঞ্চ? ইনচুলেশ্যন ৰেজিষ্টেঞ্চৰ জোখক বা মাপক লৈ কোনটো যন্ত্ৰ ব্যৱহাৰ কৰা হৈছে? কোনটো যন্ত্ৰ ব্যৱহাৰ কৰা হৈছে? এনিবডি? কোনোবাই ক'ব পাৰিবা? ভল্টমিটাৰ, এমিমিটাৰ, মেগাৰ, ওম মিটাৰ কি হ'ব পাৰে? কাৰেক্ট এনচাৰ হৈছে মেগাৰ। ঠিক আছে, ইনচুলেশ্যন ৰেজিষ্টাৰ মাপক লৈ মেগাৰ যন্ত্ৰ ব্যৱহাৰ কৰা হৈছে। কি যন্ত্ৰ ব্যৱহাৰ কৰা হৈছে? মেগাৰ যন্ত্ৰ ব্যৱহাৰ কৰা হৈছে। আজি কোন কোন ক্লাছত নতুনকৈ আহিছা তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা। ঠিক আছে, নেক্সট কুৱেশ্যন, দ্য ফাংচন অফ এন MCB ইজ টু। MCBৰ কাম কি? বহুতে নাজানে কিন্তু দেই। MCBৰ কাম কি? ৰিডিউচ ভল্টেজ, প্ৰিভেণ্ট শ্বৰ্ট চাৰ্কিট এণ্ড অভাৰলোড, ইনক্ৰিজ কাৰেণ্ট, কনভাৰ্ট AC to DC। আমাৰ যি MCB আছে, MCBৰ কাম হৈছে প্ৰিভেণ্ট শ্বৰ্ট চাৰ্কিট আৰু অভাৰলোড। ঠিক আছে, অভাৰলোড আৰু শ্বৰ্ট চাৰ্কিটৰ পৰা আমাক সুৰক্ষা প্ৰদান কৰা। নেক্সট কুৱেশ্যন, ইন এ ষ্টাৰ কানেকশ্যন দ্য ভল্টেজ বিটুইন টু ফেজ ইজ কল্ড। ষ্টাৰ সংযোগত দুটা ফেজৰ ভিতৰৰ ভল্টেজক কি বুলি কোৱা হয়? লাইন ভল্টেজ, ফেজ ভল্টেজ, নিউট্ৰেল ভল্টেজ, জিৰ' ভল্টেজ কি বুলি কোৱা হয়? ষ্টাৰ সংযোগত বা ষ্টাৰ কানেকশ্যনত দুটা ফেজৰ ভিতৰৰ ভল্টেজক কি বুলি কোৱা হয়? বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। কি বুলি কোৱা হয়? ইয়াক কোৱা হয় লাইন ভল্টেজ বুলি কোৱা হয়। কি বুলি কোৱা হয়? লাইন ভল্টেজ। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য মিনিমাম ডেপ্থ ফৰ আৰ্থিং ইলেক্ট্ৰড এজ পাৰ ISI ষ্টেণ্ডাৰ্ড? ISI মানদণ্ড অনুসৰি আৰ্থ ইলেক্ট্ৰডৰ ন্যূনতম গভীৰতা কিমান? 0.5 মিটাৰ, 1 মিটাৰ, 2.5 মিটাৰ, 4 মিটাৰ কি হ'ব পাৰে? কাৰেক্ট এনচাৰ হৈছে 2.5 মিটাৰ। অ'কে, 2.5 মিটাৰ। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য কালাৰ কোড অফ দ্য নিউট্ৰেল ৱায়াৰ ইন এ ছিংগল ফেজ ছাপ্লাই? গতিকে ছিংগল ফেজ ছাপ্লাইত নিউট্ৰেল তাৰৰ ৰঙৰ কোডটো কি বাৰু? ৰেড, গ্ৰীণ, ব্লেক, ব্লু কি হ'ব পাৰে? কি হ'ব পাৰে? ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে ব্লু। ঠিক আছে, ছিংগল ফেজ
ৱায়াৰত কালাৰ কোড হৈছে নিউট্ৰেল ৱায়াৰ ইন এ ছিংগল ফেজ ছাপ্লাই কালাৰ কোড ব্লু নেক্সট কুৱেশ্যন ইন এ থ্ৰী ফেজ ইণ্ডাকশ্যন মটৰ শ্লিপ ইজ ডিফাইণ্ড এজ থ্ৰী ফেজ ইণ্ডাকশ্যন মটৰত শ্লিপে কি বুজায় ইনক্ৰিজ ইন ভল্টেজ ডিফাৰেঞ্চ বিটুইন চিংক্ৰনাছ এণ্ড ৰোটাৰ স্পীড ইনক্ৰিজ ইন ফ্ৰিকুৱেঞ্চি কৰ্ট লষ্ট কি বুলি বুজায় কি হ'ব পাৰে ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে ডিফাৰেঞ্চ বিটুইন চিংক্ৰনাছ এণ্ড ৰোটাৰ স্পীড অ'কে নেক্সট কুৱেশ্যন হোৱাই ইজ এ কেপাচিটাৰ কানেকশ্যন ইন এ ছিংগল ফেজ মটৰ ছিংগল ফেজ মটৰত কেপাচিটাৰ কিয় সংযোগ কৰা হয় ৰিডিউচ ভল্টেজ ইম্প্ৰুভ পাৱাৰ ফেক্টৰ ক্ৰিয়েট ফেজ শ্বিফ্ট ৰিডিউচ কাৰেণ্ট কাৰেক্ট এনচাৰটো হৈছে ক্ৰিয়েট ফেজ শ্বিফ্ট ঠিক আছে নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ফাংচন অফ এ ৰিলে ইন এন ইলেক্ট্ৰিকেল চাৰ্কিল এটা বৈদ্যুতিক প্ৰবাহ চক্ৰত ৰিলেৰ কাম কি টু ইনক্ৰিজ ভল্টেজ টু কণ্ট্ৰল কাৰেণ্ট টু এক্ট এজ এ ছুইচিং ডিভাইচ টু ষ্ট'ৰ এনাৰ্জি কি হ'ব পাৰে ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে টু এক্ট এজ এ ছুইচিং ডিভাইচ খুব এনচাৰবোৰ মনত ৰাখিবা চ' তোমালোক যদি PDF কেইটা লাগে ইয়াতকৈ আৰু ধুনীয়া ধুনীয়া তোমালোকৰ কুৱেশ্যনৰ PDF আছে আমি ভাইভাৰ কাৰণে যিকেইটা কুৱেশ্যন লৈছোঁ ITI ইলেক্ট্ৰিচিয়ান আৰু যিকেইটা কুৱেশ্যন লৈছোঁ তোমালোক গোটেইকেইটা মাত্ৰ 149 ৰুপিছত ল'ব পাৰিবা তোমালোকে 149 ৰুপিছত ক'ত পে'মেণ্ট কৰিবা মই কৈ আছোঁ ঠিক আছে তোমালোকে 149 ৰুপিছ এই নাম্বাৰটোত পে'মেণ্ট কৰিবা তোমালোকৰ নাম্বাৰটো মই দি দিছোঁ তোমালোকে যদি PDF কেইটা ল'ব বিচাৰা পৰীক্ষা যোৱাৰ আগত এবাৰ যদি চাব বিচাৰা আমাৰ PDF কেইটা তেনেহ'লে এই নাম্বাৰটোত 149 ৰুপিছ পে'মেণ্ট কৰিবা ITI ইলেক্ট্ৰিচিয়ান যিসকল কেণ্ডিডেট আছে 8638686390 চ' এই নাম্বাৰটোত পে'মেণ্ট কৰি হোৱাটছআপত স্ক্ৰীনশ্বট দি দিবা তোমালোকে PDF পাই যাবা ঠিক আছে চ' নাম্বাৰটো ভুল নকৰিবা 8638686390 এইটো নাম্বাৰ তোমালোকে 149 গুগল পে' ফোনপে' কৰিলে তোমালোকে PDF লাভ কৰিবা আৰু এইটো নাম্বাৰটো হোৱাটছআপ আছে তোমালোকে পে'মেণ্ট কৰাৰ পিছত স্ক্ৰীনশ্বট দিবলৈ নাপাৰিবা যিহেতু বহুতে পে'মেণ্ট কৰাৰ পিছত স্ক্ৰীনশ্বটটো দিবলৈ পাহৰি যায় গতিকে স্ক্ৰীনশ্বটটো মষ্ট ইম্পৰ্টেণ্ট তেতিয়াহে তোমালোকে PDFবোৰ লাভ কৰিবা আৰু পে'মেণ্ট কৰাৰ লগে লগে PDF লাভ কৰিবা তোমালোকৰ তাতে প্ৰব্লেম নহয় অ'কে কিন্তু স্ক্ৰীনশ্বটটো তোমালোকে যিটো নাম্বাৰত পে'মেণ্ট কৰা সেইটো নাম্বাৰটোতে স্ক্ৰীনশ্বটটো দিবা বা হোৱাটছআপত তোমালোকে দি দিবা তেতিয়াহ'লে লাভ কৰিবা নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ভেলু অফ আৰ্থ ৰেজিষ্টেঞ্চ ফৰ ডমেষ্টিক ৱায়াৰিং আইডিয়েলি গৃহ বৈদ্যুতিক সংযোগত আদৰ্শভাৱে আৰ্থ ৰেজিষ্টেঞ্চ কিমান হোৱা উচিত কাৰেক্ট এনচাৰটো হৈছে লেছ দেন 1 ohm ঠিক আছে লেছ দেন 1 ohm নেক্সট কুৱেশ্যন হুইচ টাইপ অফ আৰ্থিং ইজ মষ্টলি ইউজড ইন ডমেষ্টিক ৱায়াৰিং গৃহ বৈদ্যুতিক সংযোগত আটাইতকৈ বেছি ব্যৱহৃত আৰ্থিং বা আৰ্থ সংযোগ কোনটো প্লেট আৰ্থিং ৰড আৰ্থিং পাইপ আৰ্থিং ষ্ট্ৰিপ আৰ্থিং হুইচ টাইপ অফ আৰ্থিং ইজ মষ্টলি ইউজ ইন ডমেষ্টিক ৱায়াৰিং আমাৰ যিবোৰ ঘৰুৱা ৱায়াৰিং ঘৰত যিবিলাক ৱায়াৰিং কৰা হয় সেইবিলাকত তোমালোকৰ কেনেকুৱা ধৰণৰ আৰ্থিং ব্যৱহাৰ কৰা হয় তোমালোকৰ পাইপ আৰ্থিং ব্যৱহাৰ কৰা হয় ঠিক আছে এইটো মনত ৰাখিবা নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ফ্ৰিকুৱেঞ্চি অফ ইলেক্ট্ৰিকেল ছাপ্লাই ইন ইণ্ডিয়া ভাৰতত বিদ্যুৎ যোগানৰ ফ্ৰিকুৱেঞ্চি কিমান 50 হাৰ্টছ আমি সকলোৱে অলৰেডি ক্লাছত ডিছকাছ কৰিছোঁ দ্য ফিউজ ৱায়াৰ ইজ মেড অফ ফিউজৰ তাঁৰটো কেনেধৰণে ধাতুৰে বনোৱা হৈছে কপাৰ লিড টিন এলয় এলুমিনিয়াম আইৰণ ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে লিড টিন এলয়েৰে ফিউজৰ যিটো ফিউজৰ তাঁৰটো বনোৱা হৈছে নেক্সট কুৱেশ্যন এ DC motor does not have DC motor তলৰ কোনটো নাথাকে কমিউটেটৰ আৰ্মেচাৰ স্লিপ ৰিং ফিল্ড ৱাইণ্ডিং DC motorত কি নাথাকে তোমাৰ DC motorত নাথাকে স্লিপ ৰিং ঠিক আছে সুধিব পাৰে তোমালোকক নেক্সট কুৱেশ্যন হুইচ টেষ্ট ইজ ডান টু চেক দ্য কোৱালিটি অফ আৰ্থিং আৰ্থ সংযোগৰ গুণমালা পৰীক্ষা কৰিবলৈ কোনটো পৰীক্ষা কৰা হয় ভল্টেজ টেষ্ট মেগাৰ টেষ্ট আৰ্থ টেষ্টাৰ টেষ্ট পলাৰিটি টেষ্ট চ' ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে আৰ্থিঙৰ সংযোগত গুণমান পৰীক্ষা কৰিবলৈ ব্যৱহাৰ কৰা হয় আৰ্থ টেষ্টাৰ টেষ্ট ঠিক আছে নেক্সট কুৱেশ্যন হুইচ ডিভাইচ ইজ ইউজ ফৰ পাৱাৰ ফেক্টৰ কাৰেকশ্যন পাৱাৰ ফেক্টৰ শুদ্ধ কৰিবলৈ কোনটো ডিভাইচ ব্যৱহাৰ কৰা হয় ট্ৰেন্সফৰ্মাৰ কেপাচিটৰ বেংক চাৰ্কিট ব্ৰেকাৰ কণ্টেক্টৰ শুদ্ধটো হৈছে কেপাচিটৰ বেংক ব্যৱহাৰ কৰা হয় ঠিক আছে নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ইনচুলেশ্যন ক্লাছ অফ মটৰ ৱাইণ্ডিংছ ইউজুৱেলি সাধাৰণতে মটৰ ৱাইণ্ডিঙৰ ইনচুলেশ্যনৰ ক্লাছ কিমান হয় ক্লাছ A ক্লাছ B ক্লাছ F ক্লাছ H
কাৰেক্ট এনসাৰটো হৈছে ক্লাছ F ঠিক আছে নেক্সট কোৱেশ্চন দ্য সিনক্ৰোনাছ স্পীড অফ এ 4-pole motor running on 50 Hz is 50 Hz ওপৰত চলা 4-pole মটৰৰ সিনক্ৰোনাছ স্পীড কিমান 750 rpm 1000 rpm 1500 rpm to 3000 rpm so ইয়াৰ কাৰেক্ট এনসাৰ হৈছে 1500 rpm 1500 rpm next question what is the purpose of a city I mean current transformer okay cityৰ কাম কি বা current transformer কাম কি আমি গম পাইছো যে ইতিমধ্যে current transformer কাম এটাই যে step down current for measurement ঠিক আছে যিবোৰ step down current হয় সেইবোৰ measurement কৰাই হৈছে city current বা current transformer কাম next question which test is used which test is used to check polarity wiring wiringত polarity পৰীক্ষা কৰিবলৈ কোনটো টেষ্ট কৰা হয় কোৱা কোৱা শুদ্ধটো হৈছে polarity test ঠিক আছে next question which type of motor is used in ceiling fanত কেনে ধৰণৰ মটৰ ব্যৱহাৰ কৰা হয় কোৱাচোন তোমালোকে ceiling fan পাইছা তোমালোকে কোৱাচোন কেনেকুৱা ধৰণৰ মটৰ ব্যৱহাৰ কৰা হৈছে ceiling fanত তোমালোকৰ ইন্ডাকশন মটৰ ব্যৱহাৰ কৰা হয় কি মটৰ ইন্ডাকশন মটৰ next question in star connection phase voltage is equal to star সংযোগত phase voltage কাৰ কিমান line voltage correct answer is option B okay line voltage divided √3 next question which winding of a transformer is connected to the load transformer কোনটো winding loadৰ সৈতে সংযুক্ত থাকে primary secondary core tertiary কি হ'ব পাৰে correct answer হৈছে secondary ঠিক আছে option B is the right answer next question what does IP in IP rating stand for IP rating what IP মানে কি input power insulation protection ingress protection internal phase correct answer হৈছে ingress protection ঠিক আছে সমানত ৰাখিব next question which instrument used to measure power factor জুখিবলৈ কোনটো যন্ত্ৰ ব্যৱহাৰ কৰা হয় voltmeter ammeter wattmeter power factor meter so power factor জুখিবলৈ আমি কোনটো যন্ত্ৰ ব্যৱহাৰ কৰো ইয়াৰ শুদ্ধটো হৈছে power factor meter আমি ব্যৱহাৰ কৰো next question what is the full load current of a 5 HP 3-phase motor at 415 V 415 V চলা 5 HP 3-phase motor full load current কিমান correct answer হৈছে 8A ঠিক আছে next question what type of a protection does an ELCB provide ELCB কিহৰ পৰা সুৰক্ষা দিয়ে আমাক সকলোৱে জানে ELCB আমাক আৰ্থ লিকেজৰ পৰা সহায় কৰে হয়নে next question in capacitor start motor the capacitor is connected in capacitor start motor capacitor ক'ত সংযুক্ত থাকে main winding starting winding both winding rotor so the starting winding on connected থাকে next question the material used for electrical fuses fuser বাবে ব্যৱহৃত বস্তু কি copper aluminum tin lead alloy brass ইয়াৰ correct answer হৈছে tin lead alloy ঠিক আছে next question why are neutral and are separate in distribution board boardত neutral আৰু earthing কিয় পৃথক কৰা হৈছে এই কাৰণে পৃথক কৰা হৈছে কাৰণ for safety and fault isolation ঠিক আছে সুৰক্ষাৰ কাৰণে আৰু কিছুমান faultৰ isolation কৰিবলৈ next question what happen if two phase are reversed in a three phase motor যদি দুটা phase উলুটাই দিয়া হয় তেনে কি হ'ব তেন্তে আমি গম পাব লাগিব যে motor will rotate in reverse direction মটৰটো ঘূৰিব কিন্তু ৰিভাৰ্স উলুটা দিশে ঘূৰিব ঠিক আছে which wire has the highest potential in a three phase system three phase প্ৰণালীত কোনটো তাৰৰ potential আটাইতকৈ বেছি neutral earth phase earth all three phase have same ইয়াৰ correct answer হৈছে
are phase. Which test is performed before giving supply to a new electrical installation? এটা নতুন বৈদ্যুতিক সংযোগ সাপ্লাই দিয়াৰ আগতে কোনটো টেষ্ট কৰা হয়? লোড টেষ্ট, earth resistance test, continuity and insulation resistance test, short circuit test. Correct answer হৈছে continuity and insulation resistance test. ঠিক আছে, অপশ্যন সি is right answer. Next question. Why do we use conduit in wiring? Wiringত conduit কিয় ব্যৱহাৰ কৰা হয়? For beauty, for grounding, for mechanical protection, for increased voltage. Correct answer হৈছে for mechanical protection. Mechanical protection কাৰণে আমি wiringত conduit ব্যৱহাৰ কৰোঁ. Next question. What does the term synchronous speed mean? Synchronous speed শব্দটোৰ অৰ্থ কি? Actual speed of rotor, speed of DC motor, speed of rotating magnetic field, rotor flip speed. শুদ্ধটো হৈছে speed of rotating magnetic field. ঠিক আছে, অপশ্যন সি is the right answer. Next question. Why is armature core laminated in a DC machine? DC মেচিনত armature core কিয় laminate কৰা হয়? To increase magnetic field, to reduce eddy current loss, to reduce voltage, to reduce resistance. So ইয়াৰ correct answer কি হ'ব পাৰে? Correct answer হৈছে to reduce eddy current loss. ঠিক আছে, next question. Which loss is considered in a transformer? Transformer কোনটো ক্ষতি স্থায়ী হয়? Copper loss, iron loss, load loss, trade loss. Correct answer হৈছে iron loss. Next question. In a capacitor, which quantity is stored? Capacitor কোনটো পৰিমাণ সংৰক্ষণ কৰা হয়? Current, voltage, energy, charge. ইয়াৰ শুদ্ধটো হৈছে charge. Next question. Which device is used to convert mechanical energy to electrical energy? যান্ত্ৰিক শক্তি বিদ্যুৎ শক্তিলৈ ৰূপান্তৰ কৰিবলৈ কোনটো ডিভাইচ ব্যৱহাৰ কৰা হয়? মটৰ, ট্ৰান্সফৰ্মাৰ, জেনাৰেটৰ, ৰিলে. Correct answer হৈছে জেনাৰেটৰ. ঠিক আছে, নেক্সট কুৱেশ্যন. What is the working principle of a transformer? ট্ৰান্সফৰ্মাৰত কাম কৰা পদ্ধতি কি বুলি কোৱা হয়? মিউচুৱেল ইণ্ডাকশ্যন, চেল্ফ ইণ্ডাকশ্যন, কেপাচিটেন্স, ৰেজিষ্টাৰ. Correct answer হৈছে মিউচুৱেল ইণ্ডাকশ্যন. ঠিক আছে, চ' এয়া আছিল কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন ITI ইলেক্ট্ৰিচিয়ান আৰু ৱাইমেণ্টৰ কাৰণে, যিহেতু আপোনালোকৰ ভাইভা হ'ব. যদি আপোনালোকে আমাৰ PDF কেইটা ল'ব বিচাৰে, আমাৰ কোৰ্চটো গোটেই স্কিল টেষ্ট আৰু ভাইভাৰ কাৰণে, তেনেহ'লে ল'ব পাৰে মাত্ৰ 149 ৰুপিছত এই নাম্বাৰটোত পে'মেণ্ট কৰি. ঠিক আছে, আমাৰ নাম্বাৰটো হৈছে 8638668390. মাত্ৰ 149 ৰুপিছতে আপোনালোকে 149 ৰুপিছতে আপোনালোকে পে'মেণ্ট কৰি PDF কেইটা ল'ব পাৰিব যদি ইণ্টাৰেষ্টেড হৈ লৈ ল'ব. চ' আজিলৈ মানে অন্য এটা ভিডিঅ'ত আপোনালোকৰ প্ৰতিশ্ৰুতি. জয় হিন্দ, জয় অসম.